কৃষ্ণকান্ত সন্দিকৈ ৰাজ্যিক মুক্ত বিশ্ববিদ্যালয়ৰ আজি এই বিশেষ অনুষ্ঠানলৈ আমি আপোনালোকক সকলোকে স্বাগতম জনাইছোঁ। আজিৰ এই বিশেষ অনুষ্ঠানটিলৈ আমি নিমন্ত্ৰণ কৰি আনিছোঁ ললিত চন্দ্ৰ ভৰালী মহাবিদ্যালয়ৰ সহযোগী অধ্যাপিকা ডক্টৰ নীলিমা ডেকা। বাইদেউ নমস্কাৰ। নমস্কাৰ। আজি আমি আজি এই অনুষ্ঠানটিত আমি আজি এটা বিশেষ সমাজত প্ৰতিফলিত হোৱা আজি আমি এটা বিশেষ সমস্যাৰ বিষয়ে আলোচনা কৰিব ওলাইছোঁ আৰু সেই সমস্যাটো হৈছে অপৰাধ প্ৰৱণতা আৰু আজিৰ সমাজ। বাইদেউ, আমি সকলোৱে জানো সমাজ এখন ব্যক্তি বিশেষৰ দ্বাৰা গঠিত, সেয়েহে এখন সমাজক আমি ব্যক্তি বিশেষৰ বিভিন্ন কাৰ্যাৱলীৰ দাপোন বুলি আমি ক'ব পাৰোঁ। গতিকে সমাজ এখন বিভিন্ন ধৰণৰ মানুহৰ দ্বাৰা গঠিত এখন সমাজ, য'ত সেই সমাজখনত কিন্তু লাহে লাহে ব্যক্তি বিশেষৰ বিভিন্ন ধৰণৰ কাৰ্যাৱলীৰ কাৰ্যক্ৰমণিকাৰ সুশৃংখলতাৰ অভাৱৰ ফলত কিছুমান সমস্যাৰ সৃষ্টি হোৱা দেখিব পোৱা যায় আৰু অপৰাধ প্ৰৱণতা আজিৰ সমাজৰ এটা অত্যন্ত ডাঙৰ সমস্যা বুলি আমি ক'ব পাৰোঁ। গতিকে এনেধৰণৰ অপৰাধ প্ৰৱণতা যিটো সমস্যা, মানুহৰ লাহে লাহে অপৰাধৰ প্ৰতি যেনেধৰণৰ ভয়াৱহতাৰ সৃষ্টি, বিভিন্ন ধৰণৰ কৰ্মৰ সৃষ্টি কৰিছে। আমি আজি যদি দূৰদৰ্শন চাওঁ বা আমি যদি কিবা ৰেডিঅ' অনুষ্ঠান এটি শুনো বা আমি বাহিৰলৈ যদি আজি আমি অকণ ওলাই আহোঁ, বিভিন্ন ধৰণৰ অপৰাধ আমি হোৱা দেখা যায় বিভিন্ন ক্ষেত্ৰত। অকল যে শৈক্ষিক ক্ষেত্ৰত হৈছে অপৰাধ বা সামাজিক ক্ষেত্ৰত, মানুহৰ মানসিক ক্ষেত্ৰত বিভিন্ন ধৰণৰ অপৰাধ গঢ় লৈ উঠিছে লাহে লাহে। গতিকে এনেধৰণৰ অপৰাধ প্ৰৱণতা আচলতে বুলি ক'লে আমি আচলতে কি বুজি বুলি ভাবোঁ? অপৰাধ প্ৰৱণতা আচলতে বৰ্তমান বিশ্বৰ আটাইতকৈ ডাঙৰ সমস্যা বুলি মই ভাবোঁ। আৰু এই অপৰাধ প্ৰৱণতাৰ দিনে দিনে ইমান বৃদ্ধি পাই আহিছে যে ই সকলো ধৰণৰ সচেতন নাগৰিক, শিক্ষাবিদ, মনস্তত্ববিদ সকলোকে চিন্তিত কৰি তুলিছে। অকল আমাৰ দেশতেই নহয়, বিশ্বৰ বিভিন্ন প্ৰান্তত ঘটি থকা ঘটনাৱলীলৈ লক্ষ্য কৰিলে আমি দেখিবলৈ পাওঁ যে অপৰাধ প্ৰৱণতা দিনে দিনে মানুহৰ বাঢ়ি আহিছে। আৰু ইয়াৰ কাৰণ হয়তো বহুতো হ'ব পাৰে, আৰু বিশেষকৈ আমি কৈশোৰ অপৰাধ প্ৰৱণতাৰ কথাহে ইয়াত আমি আলোচনা কৰিম। আমি জানো যে মানুহৰ জীৱনটো কেইবাটাও স্তৰত বিভক্ত। মনোবিদসকলে মানুহৰ মানসিক বিকাশ অনুযায়ী জীৱনটোক নানান স্তৰত বিভক্ত কৰিছে, মানসিক লগতে শাৰীৰিক। গতিকে এই যে বিভক্ত কৰিছে, প্ৰতিটো স্তৰতেই মানুহৰ মানসিক যিটো বিকাশ, এই বিকাশৰ লগতে অপৰাধ প্ৰৱণতাৰ সম্পৰ্ক আছে। আৰু এই অপৰাধ প্ৰৱণতাটো হ'ল যে প্ৰচলিত সমাজৰ যিটো নীতি নিয়ম, সেই ভংগ কৰাৰ যিটো মানে অৱস্থা বা যিটো ভংগ কৰাৰ যিটো প্ৰবৃত্তি প্ৰৱণতা, তাকেই আমি অপৰাধ প্ৰৱণতা বুলি ক'ব পাৰোঁ। আৰু ইয়াৰ সংজ্ঞা পৃথিৱীৰ দেশে দেশে বেলেগ। আৰু আমাৰ দেশত আমি 18 বছৰ বয়সৰ তলৰ ল'ৰা ছোৱালীবিলাকে যিবিলাক অপৰাধ সংঘটিত কৰে আৰু সেইবিলাককে অপৰাধী কিশোৰ বুলি কোৱা হয়। হয়, গতিকে বাইদেউ, আমি অপৰাধ প্ৰৱণতা মানে গম পালোঁ যে সমাজত প্ৰচলিত নীতি বহিৰ্ভূত হৈ, প্ৰচলিত নীতি নিয়মৰ বাহিৰত গৈ যেনেধৰণৰ যদি কিছুমান কাম কৰে, তেতিয়াহ'লে আমি কওঁ যে এয়া সেই কামৰ পৰিণতি হয়তো সেই মানুহজনৰ বা ব্যক্তিজনৰ বা ল'ৰা ছোৱালীজনীৰ অপৰাধ প্ৰৱণতাৰ মানে চিন হিচাপে আমি গণ্য কৰিব পাৰোঁ। গতিকে এতিয়া আমি ক'লোঁ যে আমি আপুনি ক'লে অলপ আগতে যে আমি অপৰাধ প্ৰৱণতাটো সাধাৰণতে বিশেষকৈ আমি কৈশোৰ কালত বেছিকৈ হোৱা দেখা যায়। গতিকে সেয়েহে চাগে কৈশোৰ কালক ধুমুহা মানে মনোবৈজ্ঞানিক দিশৰ পৰা কৈশোৰ কালক ধুমুহা আৰু প্ৰেৰণাৰ কাল বুলি কয়। বাইদেউ, এনেধৰণে বাৰু কিয় মানে এই সেইকাৰণে আমি বাৰু গোটেই সমাজখন আচলতে ব্যক্তি বিশেষৰ লগতে সমাজৰ প্ৰত্যেকজন ব্যক্তি বা পৰিয়াল খুব সচেতন হ'ব লাগে যাতে এই সময়ছোৱাত ল'ৰা ছোৱালী বা যাতে বিপথে পৰিচালিত নহয়,
এই ক্ষেত্রত আপনি কি কব বিচাৰিছে? কৈশোৰৰ অপরাধ প্রবণতা সম্পর্কে আলোচনা কৰিবলৈ হলে আমি এটা কথা সম্বন্ধে সদায় সচেতন হব লাগিব, যিটো হল যে শিশুটোৱে শৈশব কালৰ পৰা কি পৰিৱেশ পাই আহিছে। আৰু ডাঙৰ কথা হল যে এটা শিশু যেতিয়া এই পৃথিৱীত জন্মগ্ৰহণ কৰে তেতিয়া শিশুটো কেতিয়াও অপৰাধী হৈ নাহে। শিশু এটা নিষ্কলু পবিত্ৰ মনৰ অধিকাৰী, তাৰ মনটো এখন উকা কাগজৰ নিচিনা, আৰু এই কাগজখনত যেনেকৈ উকা কাগজ এখনত যেনেকৈ আমি কথাবোৰ লিখোঁ, তেনেকৈ এটা শিশুৱে যেতিয়া তাৰ এই শৈশৱৰ কালছোৱাত যিবিলাক কথা নিজৰ সমাজখনৰ পৰা নিজৰ ঘৰখনৰ পৰা শিকে সেইখিনি কথাই তাৰমানে সুন্দৰকৈ তাৰ মনত অংকিত হৈ ৰয়। আৰু আমি ক'ব পাৰোঁ যে পানী, যে পানী যেনেকৈ এটা পাত্ৰত থলে সেই পাত্ৰটোৰ আকাৰ লয়, ঠিক একেধৰণে এটা শিশুৰ আমি যেনেকৈ গঢ় দিওঁ বা গঢ় দিবলৈ বিচাৰোঁ সি তেনেকেই হয়। সেইকাৰণে সৰুৰে পৰা শৈশৱৰ অপৰাধ প্ৰৱণতাটো যে অকল কৈশোৰ কালতেই এই প্ৰৱণতাটো উদ্ভৱ হয় তেনেকুৱা নহয়। গতিকে শৈশৱ কালৰ পৰাই আমি কি পৰিৱেশত শিশুটোৱে ডাঙৰ হৈ আহিছে সেইটোহে আটাইতকৈ বিচাৰৰ বিষয়, আৰু সেই পৰিৱেশৰ পৰা শিশুৱে তাৰমানে যদি কিছুমান অপগুণ আহৰণ কৰে তে সিয়েই পিছত তেনেকুৱা শিশুবোৰেই সাধাৰণতে পিছত অপৰাধ প্ৰৱণ শিশু হিচাপে সমাজৰ বাবে এক সমস্যাত পৰিণত হোৱা দেখা যায়। ঠিকেই বাইদেউ, আমি গম পালোঁ যে ঘৰ এখনৰ ঘৰ এখনেই আচলতে কঠীয়াতলী বুলি কোৱা হয়। ঘৰখনৰ পিছতে সাধাৰণতে এটা ল'ৰা ছোৱালী যেতিয়া স্কুলত যায় ছবছৰ হোৱাৰ লগে লগে, বা আজিকালি নগৰীয়া অঞ্চলত বা গ্ৰাম্যাঞ্চলতো বিভিন্ন ধৰণৰ অনুষ্ঠান আছে যিয়ে ল'ৰা ছোৱালী 3 বছৰ বা 4 বছৰতে স্কুললৈ অহা যোৱা কৰিব অসুবিধা প্ৰদান কৰিছে। গতিকে তেনে ক্ষেত্ৰত ঘৰখনৰ পৰা ওলোৱাৰ পিছত শিশু এটিয়ে বিদ্যালয়লৈ যায়। বিদ্যালয় যোৱাৰ পিছত লগতে এখন সমাজ তেওঁলোকে, সেইকাৰণে বিদ্যালয়খনক ক্ষুদ্ৰ সমাজ বুলি কয়, যে তেওঁলোকে বিদ্যালয়খনত গৈ পেলাই বিভিন্ন ধৰণৰ লগৰ বন্ধু বান্ধৱীক লগ পায়, শিক্ষক সমাজক লগ পায়, ওচৰ চুবুৰীয়াৰ লগত ল'ৰা ছোৱালীৰ লগত সিহঁতে খেলিব আৰম্ভ কৰে। গতিকে তেনেধৰণে সিহঁতে গোটেই পৰিৱেশটো লাহে লাহে তেওঁলোকে সিহঁতে পৰিৱেশৰ লগত মানে এডজাষ্টমেণ্ট যোনটো কওঁ, এডজাষ্টমেণ্ট উইথ দ্য এনভাইৰনমেণ্ট, সেই প্ৰচলিত পৰিৱেশৰ লগত সিহঁতে নিজকে অপৰাধ প্ৰৱণতা কিন্তু অসমযোজনৰ পৰিণতি। অৰ্থাৎ যি শিশুৱে নিজৰ স্বাভাৱিক পৰিৱেশত খাপ খুৱাই চলিব নাজানে বা চলিব নোৱাৰা হয় তেনেকুৱা শিশুকে আমি অপসমযোজন হোৱা বুলি আমি ক'ব পাৰোঁ। আৰু এই অপসমযোজনটোৱেই হ'ল তাৰমানে অপৰাধ প্ৰৱণতাৰ এটা মূল কাৰণ। অৰ্থাৎ সমাজখনত ঘৰখনত যেতিয়া এটা শিশু ডাঙৰ দীঘল হয় সেই ঘৰখনত সি কেনেকুৱা ধৰণৰ পৰিৱেশটো পাইছে সেইটো আটাইতকৈ গুৰুত্বপূৰ্ণ কথা। আৰু সাধাৰণতে আমাৰ মাক দেউতাকবিলাকে ল'ৰা ছোৱালীবিলাকক আনৰ ল'ৰা ছোৱালীৰ লগত তুলনা কৰে, হা, তেওঁলোকৰ যি দৈহিক মানসিক প্ৰয়োজনীয় যিবোৰ প্ৰয়োজনীয়তা সেইবোৰ পূৰণ কৰিব নোৱাৰে, আৰু ইয়াৰ ফলতেই সিহঁতৰ মনত এটা জেদ বা বিদ্ৰোহী ভাৱ গঢ় লৈ উঠে, আৰু এনেকুৱা ধৰণৰ বিভিন্ন ধৰণৰ কাৰকৰ পৰাই তাৰমানে সিহঁতৰ মনত এই অপসমযোজনৰ সৃষ্টি হয়। সিহঁতে বাহিৰলৈ ওলাই গ'লে নিজৰ সমনীয়াৰ লগত ভালদৰে মিলিব নোৱাৰে, বা এজন সমনীয়াই যদি খেলা ধূলাত বেছি ভাল হয়, পঢ়া শুনাত যদি বেছি ভাল হয়, তেওঁতকৈ যদি বেছি ভাল বস্তু তেওঁৰ আছে তেতিয়াহ'লে তেওঁলোকে তাৰমানে সেইটো সহ্য কৰিব নোৱাৰে, আৰু ইয়াৰ ফলত তেওঁলোকৰ মনত এটা জটিলতাৰ সৃষ্টি হয়, আৰু এই জটিলতাবোৰেই অপসমযোজনৰ সৃষ্টি সমযোজনৰ সৃষ্টি কৰে, আৰু সিয়েই পিছত গৈ অপৰাধ প্ৰৱণতাৰ অৰিহণা যোগায়। অপৰাধ প্ৰৱণতাৰ সৃষ্টি হোৱাৰ অৰিহণা যোগায়। গতিকে বাইদেউ, আমি ক'লো সেই ঘৰখনক আমি সেইকাৰণে সৰুতেই ল'ৰা ছোৱালী কঠীয়াতলী বুলি কওঁ। তাৰপিছতে আহিব তেওঁলোকৰ বিদ্যালয়খন, তাৰপিছতে এখন সমাজত তেওঁলোকে ভৰি দিয়ে, বৃহত্তম সমাজ এখনত তেওঁলোকে ভৰি দিয়ে। গতিকে সেয়েহে আজিৰ যি সৰু ল'ৰা ছোৱালী সেয়েহে কয় যে আজিৰ ল'ৰা ছোৱালী কাইলৈ দেশৰ ভৱিষ্যত, যদি সঠিক সময়ত
ল'ৰা ছোৱালী ঘৰ ল'ৰা ছোৱালী উঠি অহা ল'ৰা ছোৱালী ঘৰখনে বা বিদ্যালয়খনে বা সমাজখনে সঠিক ৰূপত পৰিচালিত কৰিব নোৱাৰে, তেন্তে সেই ভৱিষ্যতৰ নাগৰিকসকল তেওঁলোকে সঁচাকৈ কোনোপধ্যে সু নাগৰিক হিচাপে গঢ় লৈ উঠিব নোৱাৰিব, প্ৰথম কথা। দ্বিতীয় কথা, গতিকে ঘৰখনৰ লগতে বিদ্যালয়খনৰো গোটেই শিক্ষক সমাজৰ লগতে গোটেই আমাৰ সমাজখনৰো কিন্তু দায়বদ্ধতা যথেষ্ট পৰিমাণে আছে। এটি শিশু আমি সৰুৰ পৰাই আমি কেনেকৈ তেওঁলোকক ডাঙৰ দীঘল কৰা হৈছে বা কেনেকুৱা ধৰণৰ এটা সুস্থ পৰিৱেশ তেওঁলোকক দিবলৈ চেষ্টা কৰা হৈছে। গতিকে বাইদেউ এই ক্ষেত্ৰত আপুনি ঘৰখনৰ লগতে বিদ্যালয়খনৰ এই ক্ষেত্ৰত আমি এটা কথা সদায় মনত ৰাখিব লাগিব যে আমাৰ সমাজখনত এটা দ্ৰুত পৰিৱৰ্তন আহিছে। সামাজিক পৰিৱৰ্তনবোৰ সাধাৰণতে মানুহে এদিন দুদিনত বা এবছৰ দুবছৰত ধৰিব নোৱাৰে। সমাজৰ পৰিৱৰ্তনটো এনেকুৱা যিটো তাৰমানে বেছ কেইবাবছৰ যোৱাৰ পাছতহে চকুত পৰে। যেনেকে আমাৰ সমাজ ব্যৱস্থা আগতে আছিল যৌথ পৰিয়ালৰ, এটা যৌথ পৰিয়ালত যেতিয়া এটা শিশু ডাঙৰ দীঘল হয় তেতিয়া সি ঘৰখনতে এখন সুন্দৰ সমাজ পায় আৰু ঘৰখনৰ লগত লগ ঘৰখনৰ ককাই ভাই আইতাক ককাক এইবিলাকৰ লগত মিলিজুলি যেতিয়া ডাঙৰ দীঘল হয় তেতিয়া ইয়েই তাৰ ব্যক্তিত্বত এটা প্ৰভাৱ পেলায় আৰু তেনেকৈয়ে ই ডাঙৰ হৈ অহাৰ পাছত সেই ভাল গুণবিলাক বিকাশ হয়। কিন্তু বৰ্তমান আমাৰ সমাজবিলাকত সমাজত কি হৈছে, বেছিভাগ শিশুৱে সাধাৰণতে একক পৰিয়াল, আনকি গাঁও ভূঁইবিলাকতো অকল চহৰতেই যে একক পৰিয়াল সৃষ্টি হৈছে এনেকুৱা নহয়, গাঁও ভূঁইবিলাকতো তাৰমানে একক পৰিয়ালৰ সংখ্যা দিনে দিনে বাঢ়ি আহিছে আৰু একক পৰিয়ালবিলাকত সাধাৰণতে মাক দেউতাক আৰু ল'ৰা ছোৱালীহে থাকে আৰু এই ক্ষেত্ৰত যদি মাক আৰু দেউতাক দুয়ো যদি কৰ্মৰত হয় তেনেহ'লে সেই কৰ্মতে তেওঁলোকে নিজৰ নিজৰ কামলৈ ওলাই যায় আৰু তেওঁলোকক সাধাৰণতে ল'ৰা ছোৱালীবোৰ সাধাৰণতে কোনো বন কাম কৰা মানুহ বা অন্য কোনো মানুহৰ ওচৰত তেওঁলোকে থৈ যাব লগা হয়। সেইটো বাধ্যত পৰিয়ে অৱশ্যে তেওঁলোকে তেনেকুৱা কৰিব লগা হয়, কিন্তু তেওঁ থৈছে কাৰ লগত সেইটো এটা বৰ ডাঙৰ কথা যে যিবিলাক মানুহৰ লগত থৈ যায় বহুত সময় দেখা যায় যে সেইবিলাক মানুহৰ পৰা যিবিলাকৰ লগত এই দিনটো দীঘলীয়া সময় শিশু থাকে সেই সময়খিনিত তাৰমানে সেই ধৰণৰ মানুহৰ পৰাই সিহঁতে বহুতো বদ অভ্যাস আহৰণ কৰিব পাৰে। এই ক্ষেত্ৰত সকলো মাক দেউতাক অত্যন্ত সাৱধান হোৱা উচিত। আৰু এটা কথা হ'ল যে মাক দেউতাক ওলাই যোৱাৰ পাছত শিশুৱে কি কৰে, নিজৰ ঘৰতে থাকে নে যেতিয়া স্কুলত দিব পৰা হ'ল তাৰ আগতো এটা সময় আছেতো আৰু সেই সময়খিনি স্কুলত যাব পৰা হোৱাত এতিয়া গাঁও অঞ্চলত এটা শিশু সাধাৰণতে 5-6 বছৰ বয়সত স্কুলত যায়, চহৰাঞ্চলত অৱশ্যে আমি 2.5-3 বছৰতে শিশুবিলাকক মানে প্ৰি স্কুললৈ আমি পঠিয়াওঁ। কিন্তু এই প্ৰি স্কুললৈ পঠিওৱাৰ আগতেও সিহঁত যাৰ লগত ডাঙৰ দীঘল হয় সেই মানুহবিলাকৰ পৰাই সিহঁতে তাৰমানে বহুতো বেয়া কথা শিকিব পাৰে, তাৰ প্ৰতি প্ৰত্যেকজন মাক দেউতাক সাৱধান হোৱা উচিত। আকৌ যেতিয়া ডাঙৰ হৈ আহে যেতিয়া স্কুললৈ যায় তেতিয়া স্কুলত গ'লে সি এটা স্কুলৰ পৰিৱেশ পায় আৰু আমি জানো যে শিশু এটা শিশুৱে দিনটোৰ সৰহভাগ সময় স্কুলতে কটায়, গতিকে সেই স্কুলখনৰ পৰিৱেশ কেনেকুৱা, তাৰ অনুশাসন কঠোৰ নে কেনেকুৱা ব্যৱস্থা কেনেকুৱা, এইটো কঠোৰ অনুশাসন ব্যৱস্থাও শিশুৰ ওপৰত বিৰূপ প্ৰভাৱ পেলায় আৰু শিথিল যদি হয় তেনে অনুশাসন ব্যৱস্থাও কিন্তু শিশুৰ ওপৰত বিৰূপ প্ৰভাৱ পেলায়। গতিকে সেইবাবে স্কুলৰ অনুশাসন ব্যৱস্থাটো এনেকুৱা হোৱা উচিত যিটোৱে তাৰমানে শিশুক বিকাশ হোৱাত সহায় কৰে। ইয়াৰ প্ৰতি স্কুল কৰ্তৃপক্ষ শিক্ষক সকলোৱে লক্ষ্য ৰাখিব লাগে। বাইদেউ আপুনি কৈছে যে সমাজত পৰিৱৰ্তন আহিবই, এইটো কোনেও অস্বীকাৰ কৰিব নোৱাৰে, গতিকে সমাজৰ সময়ৰ লগে লগে সমাজৰো মানুহৰ ব্যক্তি বিশেষৰ বিভিন্ন ক্ষেত্ৰত মনোভাৱ চিন্তা চৰ্চাত পৰিৱৰ্তন ঘটে। কিন্তু কথা হ'ল আমাৰ যিটো আমি আজিৰ সমাজখন আমি সাধাৰণতে গ্ল'বেলাইজেশ্যন ধৰক গোলকীকৰণ বা গোলকীকৰণৰ ফলত আমাৰ বহুত ভাল হৈছে, বিভিন্ন ক্ষেত্ৰত আমাৰ মানে উন্নতিৰ পথত আগবাঢ়িছে, বিজ্ঞানৰ ক্ষেত্ৰতেই কওক বা আমি বিভিন্ন বিদেশৰ
খবর আমি সদায় পাব লৈছো। আমি আজি গোটেই দেশ বিদেশৰ আমি গোটেই এখন আমি বজাৰ এখন পাইছো, সকলো ফালৰ পৰা আমাৰ উলকীকৰণে আমাৰ মানুহক আচলতে এখন গোটেই বিশ্বখন এখন মানে গাঁৱলৈ আমাক ৰূপান্তৰিত কৰিছে। গতিকে আমাৰ চিন্তা চৰ্চাৰ ওপৰতো তাৰ এটা মানে মানে প্ৰভাৱ পৰিছে। গতিকে সেই গোলকীকৰণৰ ফলত বা পশ্চিমীয়াকৰণৰ যিটো অনুসৰণ, সেই অনুসৰণে আমাৰ বাৰু মানুহৰ মনত সেই যিটো আগৰ দিনত মানুহৰ যৌথ পৰিয়াল এটা আছিল বা সেই যিটো ইজনে সিজনৰ প্ৰতি যেনেধৰণৰ সহযোগিতা বা মৰম স্নেহ আছিল বা সকলোকে আমি মানে যেনেকৈ আৱৰি ৰাখিছিল, তেনেধৰণৰ মানুহ আজিকালি বেছি নিজৰ একক চেন্ট্ৰিক হৈ গৈছে নেকি? আৰু যদি গৈছে, সেই একক যিটো চেন্ট্ৰিক মানে একক যোনটো একক কেন্দ্ৰিক যিটো মনোভাৱ, একক কেন্দ্ৰিক মনোভাৱে শিশুসকলৰ ওপৰতো সেই বিভিন্ন ধৰণৰ তাৰ বিৰূপ মনোভাৱ তেওঁলোকৰ মনত মানে ঘটাব পাৰে। গতিকে এই ক্ষেত্ৰত প্ৰতিক্ৰিয়া হ'ব পাৰে শিশুসকলৰ মনতো, কাৰণ মাক দেউতাকে ঘৰখনত যি চিন্তা চৰ্চা কৰিব বা সমাজৰ ব্যক্তিৰ চিন্তা চৰ্চাই ল'ৰা ছোৱালীৰ ওপৰত অট'মেটিকেলি মানে তাৰ প্ৰভাৱ পৰে। আৰু সেই শিশুসকলে কিন্তু শেহতীয়া ভৱিষ্যতে নিজে একো একোজন নাগৰিক হিচাপে গঢ় লৈ উঠে। গতিকে তেনে ক্ষেত্ৰত আমাৰ এই কেনেকুৱা ধৰণৰ পশ্চিমীয়াকৰণে বা গোলকীকৰণৰ ফলত আমাৰ মানুহৰ মনত যেন লাগিলে সহযোগিতাৰ অভাৱ ঘটিছে, তাৰ ফলত যেন ল'ৰা ছোৱালীৰ মনত যিটো একক চেন্ট্ৰিক যিটো একক কেন্দ্ৰিক মানে নিজে মই বৰ যিটো মনোভাৱ, সেই বস্তুবোৰে বাৰু আমাৰ গোটেই অপৰাধ প্ৰৱণতাৰ ফালে বা নিজকেই মানে আগবঢ়াই লৈ যোৱাত, কেৱল মানে ধৰক মই মোৰ কথা চিন্তা কৰিছোঁ, আপুনি আপোনাৰ কথা চিন্তা কৰিছে, যিটো সেই চিন্তাটোৱে নহয়, এইটো ঠিক কথা যে আমাৰ মাজত এতিয়া তাৰমানে যিটো আমি ইংৰাজীত চেল্ফ চেণ্টাৰ্ড বুলি কওঁ, হয় চেল্ফ চেণ্টাৰ্ডনেছ, নিজক লৈয়ে কাৰণ ব্যস্ত, হয় ঠিক এই ধৰণৰ প্ৰৱণতাটো আমাৰ সমাজত এতিয়া খুব বেছি ধৰণে বৃদ্ধি পাইছে। আৰু ইয়াৰ লগতেই মানে আন এটা কথা, যিটো গোলকীকৰণৰ প্ৰভাৱৰ কথা কোৱা হ'ল বৰ্তমান অলপ আগতে, যে এই সমাজে মানুহক তাৰমানে সস্তীয়া জনপ্ৰিয়তা, সস্তীয়া মানে সহজলভ্য ধনৰ প্ৰতি মোহ, বিভিন্ন ধৰণৰ মানে বৈদ্যুতিন মাধ্যমেই হওক বা বিভিন্ন মাধ্যমৰ মানে ছপা মাধ্যমেই হওক, বিভিন্ন ধৰণৰ প্ৰভাৱ আজিৰ সমাজত পৰিছে। গতিকে আমাৰ শিশুবিলাকো আমাৰ সমাজৰে একো একোটা অংগস্বৰূপ। আমি অলপ আগতে ক'লোৱেই যে সমাজত ঘটি থকা প্ৰতিটো ঘটনাই শিশুৰ মনত ক্ৰিয়া কৰে, যিটো হয়তো আমি ডাঙৰ হিচাপে সিহঁতক আওকাণ কৰিব পাৰোঁ, কিন্তু আওকাণ কৰাটোৱে আমাৰ তাৰমানে সেইটো সমস্যাটো আঁতৰি যোৱাটো নুবুজায়। গতিকে আমাৰ সমাজত বৰ্তমান সৃষ্টি হোৱা সহজ ধনৰ প্ৰতি লোভ, ইটোৱে সিটোৱে হিংসা, খিয়লা খিয়লি, এইবোৰ বৃদ্ধি পাইছে। দ্বিতীয়তে এটা কথা হৈছে যে শিশুবিলাক সকলো সময়তে তাৰমানে আজিকালি দেখা যায় যে আমাৰ যিটো আগৰ ধাৰণা আছিল সোণালী শৈশৱ, আইতাৰ সাধুকথা শুনিছিল, খেল ধেমালি কৰিছিল, আৰু এটা এটা সিহঁতে এটা মুকলি জীৱন যাপন কৰিব পাৰিছিল। কিন্তু আমি আজি দেখিছো যে শিশুৰ এই মুকলি জীৱন যাপন কৰিব পৰা যিটো মানে কি তেওঁলোকৰ সময় সুবিধা, এই আটাইবোৰ লাহে লাহে সমাজৰ পৰা নোহোৱা হৈছে। মাক দেউতাক ব্যস্ত, নিজেও ব্যস্ত থাকিব লাগে, স্কুলৰ পৰা আহে অহাৰ পাছতে হয় টিউচনলৈ যাবলগীয়া হয়, নহয় বা অন্য কিবাত ব্যস্ত হ'বলগীয়া হয়, আকৌ হোমৱৰ্ক কৰিব লগা হয়, এনেকৈ শিশুবিলাকক মানে আনৰ লগত মিলা বা সমাজখনলৈ যোৱা, ডাঙৰক সন্মান কৰা, এঘৰ মানুহৰ গ'লে ঘৰলৈ গ'লে তেওঁলোকক সন্মান কৰা, এই ধৰণৰ যিটো ছ'চিয়েলাইজেশ্যন যিটো যিটো মূল্য, যাৰ পৰাই আমাৰ যিটো মূল্যবোধৰ বিকাশৰ প্ৰধান আধাৰ, যিটো আমি বেচিছ বুলি কওঁ, প্ৰধান আধাৰেই হ'ল সমাজখন মূল্যবোধৰ বিকাশ হ'বৰ বাবে। গতিকে সেইটোৰ যিটো সুবিধা শিশুসকলৰ বাবে মাক দেউতাকসকলে তেনেকুৱা এটা সুযোগ সুবিধাৰ যিটো সৃষ্টি কৰিব লাগে, সেইটো টেণ্ডেঞ্চি মানে প্ৰৱণতাটো মাক দেউতাকবিলাকৰ মাজতো কমি আহিছে, আৰু তাৰ বলি হৈছে শিশুসকল। হয়, গতিকে তেওঁলোকে বুজিয়েই নাপায় সহযোগিতা কৰা মানে কি,
আনক কেনেকে ভাল পাব লাগে, আনৰ লগত বস্তু এটা কেনেকে সমানে ভগাই খাব লাগে, আনক আনক কেনেকে সহায় কৰিব লাগে, সহানুভূতি প্ৰদৰ্শন কৰিব লাগে, এইবোৰ তাৰমানে সন্মান নাই। আৰু তাৰ তাৰ দেখা যায় যে তাৰ ওলোটাটোহে হৈছে, কেনেকৈ মোৰ বস্তুটো মোৰ বস্তু ধৰি ৰাখো, মোৰ বস্তু মানে মোৰেই বস্তু, সেইটো মই কেতিয়াও আনক নিদিওঁ। গতিকে এনেকুৱা ধৰণৰ প্ৰৱণতাবোৰ বৃদ্ধি পাইছে আৰু ইয়াৰ ফলতে আচলতে ইয়ে তাৰমানে অপৰাধ প্ৰৱণতা আৰু সমাজত অপৰাধ প্ৰৱণ হোৱাৰ ক্ষেত্ৰত অৰিহণা আগবঢ়াইছে। আৰু বাইদেউ ভাবো এনেধৰণৰ প্ৰৱণতাই তেওঁলোকক মানে অত্যন্ত জেদি কৰি তুলিছে। এই জেদি মনোভাৱৰ ফলতে তেওঁলোকে যদি তেওঁলোকে সঠিক তেওঁলোকে বিচৰা বস্তুটো তেওঁলোকে নাপায় বা তেওঁলোকে যিটো সময়ত তেওঁলোকে যি কৰিব বিচাৰিছে সেইটো যদি তেওঁলোকে কৰিব নোৱাৰে তেতিয়াহ'লে তেওঁলোকে সেই সমাজৰ যিটো নৰ্মছ বা সমাজৰ নীতি নিয়মৰ বহিৰ্ভূত হৈও তেওঁলোকে কাম কৰিবলৈ অকণো কুণ্ঠাবোধ নকৰে আৰু তেতিয়া সমাজত আমি অপৰাধ প্ৰৱণতা ঘটা দেখিব পোৱা যায়। আৰু এটা কথা আমি সদায় মনত ৰাখিব লাগিব যে কৈশোৰ কাল হ'ল অত্যন্ত আবেগ প্ৰৱণ এটা কাল হয়। গতিকে আবেগ বহু সময়ত তাৰমানে কৈশোৰবিলাক তেওঁলোকৰ মানে আবেগৰ ওপৰত কোনো নিয়ন্ত্ৰণ নাথাকে। গতিকে যিহেতু আবেগৰ ওপৰত নিয়ন্ত্ৰণ নাথাকে আবেগিক উত্তেজনাৰ বশৱৰ্তী হৈয়েই তেওঁলোকে বহুত অপৰাধ কৰে। যদি তেওঁলোকে বিচৰাটো নাপায় তেতিয়া তেওঁলোকে যেনে তেনে কৰি হ'লেও যিকোনো প্ৰকাৰে যিকোনো ভাল কাম বেয়া কামৰ চিন্তা তেওঁলোকে নকৰে সেই সময়ত। আৰু তেওঁলোকে মাত্ৰ এটাই তেওঁলোকৰ লক্ষ্য কেনেকৈ তেওঁলোকৰ তাৰমানে শাৰীৰিক বা মানসিক প্ৰয়োজন পূৰণ কৰিব পাৰে। আৰু সেইকাৰণে সমাজত চুৰি ডকাইতি ধৰ্ষণ আৰু এনেকুৱা ধৰণৰ অপৰাধ হত্যা এনেকুৱা ধৰণৰ অপৰাধত তাৰমানে আমাৰ যিবোৰ মানে কৈশোৰ কালৰ অপৰাধী মানে ল'ৰা ছোৱালীবিলাক ইয়াত মানে জড়িত হৈ পৰা দেখা গৈছে। আৰু এটা কথা হ'ল এটা কথা মনত ৰাখিব লাগিব এই মানে কৈশোৰ অপৰাধী যদি আমি সাংখ্যিক দিশটো চাওঁ তাতে দেখিবলৈ পাওঁ যে ছোৱালীৰ সংখ্যা বৰ কম। সাধাৰণতে ল'ৰাৰ মাজতহে অপৰাধ প্ৰৱণতাৰ অপৰাধ প্ৰৱণ সংখ্যা লৈ শিশুৰ মানে কৈশোৰৰ মানে হেৰিটো সংখ্যা বেছি হৈছে তেওঁলোকৰ হেৰিটো বেছি হৈছে। ইয়াৰ কাৰণ হিচাপে আমি ইতিমধ্যে বহু কাৰকৰ কথা আমি উল্লেখ কৰিলোঁ কিন্তু এই ক্ষেত্ৰত নিজৰ ঘৰখনৰ স্কুলখনৰ বা চৰকাৰখনৰ যথেষ্ট কৰিবলগীয়া থাকে। এই ক্ষেত্ৰত আমি প্ৰত্যেকেই তাৰমানে সজাগ সচেতন হ'ব লাগিব। হয় কাৰণ আমি যিহেতু মানুহ আৰু মানুহ আমি সমাজৰ জীৱশ্ৰেষ্ঠ গতিকে জীৱশ্ৰেষ্ঠ হিচাপে আমাৰ বহুতো কৰণীয় আছে। কিন্তু কথাটো হ'ল যিহেতু আপুনি যে ক'লে যে ল'ৰাতকৈ ছোৱালীতকৈ ল'ৰাৰ সংখ্যা বেছি অপৰাধ প্ৰৱণতাৰ ক্ষেত্ৰত ইয়াৰ কাৰণ বহুতো আছে। আমি হয়তো থুলমূলকে যে এইটো কাৰণ আৰু এইখিনিতে মই এটা কথা ক'ব বিচাৰোঁ আৰু ল'ৰাবিলাকৰ মাজতো দেখা গৈছে যে 14-17 বছৰৰ বয়সৰ ভিতৰৰ ল'ৰাবিলাকেহে মানে বেছিভাগ অপৰাধ সংঘটিত কৰে আৰু এই ক্ষেত্ৰত আৰু এটা কথা মই ইয়াতে মানে কৈ দিব খুজিছো যে এই অপৰাধ যে সংঘটিত কৰে এই অপৰাধবিলাকক আকৌ আমাৰ মানে এখনৰ আমাৰ যিখন আমাৰ দেশত এখন জুভেনাইল জাষ্টিচ এক্ট আছে দেই জুভেনাইল জাষ্টিচ এক্টখনৰ তাৰ তাৰ আগতেই কিন্তু 1850 চনতে মানে কিশোৰ অপৰাধী সংক্ৰান্ত এখন আইন ভাৰতবৰ্ষত মানে কৰা হৈছিল আৰু সেই সময়তো তাৰমানে এই যিবিলাক মানে অপৰাধযুক্ত মানে কিশোৰ তেওঁলোকৰ কাৰণে বিভিন্ন ধৰণৰ মানে এই মানে ভকেশ্যনেল ট্ৰেইনিং বুলি আমি যিটো কওঁ জীৱিকা মানে উপাৰ্জনৰ বাবে বিভিন্ন ধৰণৰ প্ৰশিক্ষণ দিয়া এনেকুৱা কাৰ্যবিলাকৰ ওপৰত গুৰুত্ব দিয়া হৈছিল। আৰু ইয়াৰ পাছতো আমাৰ দেশত তাৰমানে 1886 চনত এখন জুভেনাইল আমাৰ মানে আমাৰ সংসদত এই সম্পৰ্কে আলোচনা হয় আৰু পিছত এখন জুভেনাইল আইন এখন কৰা হৈছিল আৰু 2006 চনত তাৰেই তাৰমানে পৰিৱৰ্তিত এটা মানে সংস্কৰণ এটা সংশোধন হয় আৰু আৰু এই ইয়াতে তাৰমানে কিশোৰ অপৰাধীবিলাকক তাৰমানে দুটা ভাগত তেওঁলোকে ভগাইছে। এটা ভাগ হ'ল যে যিবিলাকে তাৰমানে আইনৰ লগত সংঘাত অৰ্থাৎ হত্যা অপহৰণ চুৰি ডকাইতি এই ধৰণৰ যিবিলাকে তাৰমানে আইন মানে সংক্ৰান্ত অপৰাধবিলাক সংঘটিত কৰে আৰু এক শ্ৰেণীৰ কিশোৰ আছে যিবোৰ
এই পলৰীয়া মনোভাৱ যেনে ঘৰৰ পৰা পলাই গ'ল, ভিক্ষাবৃত্তি অৱলম্বন কৰিলে, মদ্যপান কৰিলে, ড্ৰাগছ আসক্ত হ'ল, যিবোৰ আমি আমাৰ সমাজত প্ৰায়ে দেখিবলৈ পাওঁ এই ধৰণৰ। গতিকে এই সমাজৰো তাৰমানে আমাৰ অপৰাধীবিলাকৰ মাজতো তাৰমানে এই দুই ধৰণৰ কিশোৰ অপৰাধী দেখিবলৈ পোৱা যায়। কাৰণ বাইদেউ ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আচলতে আপুনি ঠিকেই কৈছে যে ল'ৰা ছোৱালীৰ ক্ষেত্ৰত আচলতে ঘৰখনৰ আমাৰ বা সমাজখনৰ ল'ৰাৰ প্ৰতি মনোভাৱ কি, ছোৱালীৰ প্ৰতি কি। কাৰণ আমি দেখোঁ যে ঘৰখনত ছোৱালীজনীক বেছি মানে কণ্ট্ৰল ৰাখিব বিচাৰে, ল'ৰাজনক মুকলি মনেৰে ঘূৰিব দিয়া যায় বা ল'ৰাজনক আমাৰ এখন এইটো আচলতে আমাৰ সমাজ ব্যৱস্থা, প্ৰচলিত সমাজ ব্যৱস্থা, আমি কোনেও নুই কৰিব নোৱাৰোঁ। ল'ৰাজনক বেছি হয়তো মৰম স্নেহ দিয়ে বা যি বিচাৰে তাকেই তেওঁলোকে দিবলৈ চেষ্টা কৰে, ছোৱালীজনীক হয়তো অলপ কম দিয়ে। যিটো আমাৰ আমি যিটো সমাজত চলি থকা যোনটো আমি জেণ্ডাৰ ডিস্ক্ৰিমিনেশ্যনৰ কথা কওঁ, সেইটো সাধাৰণতে ঘৰখনৰ আচলতে ঘৰখনৰ প্ৰায় এই ল'ৰাই বা ছোৱালীজনী এই গোটেই মানে আমাৰ লিংগ বৈষম্যতাৰ যোনটো শিক্ষা আচলতে আহৰণ কৰি আহে। গতিকে তাৰ ফলতে হয়তো চাগে কিছু পৰিমাণে ল'ৰাসকল চাগে সেইবিলাকৰ কাৰণে বেছি উচ্ছৃংখলতাৰ হ'ব, বেছি সমাজত বেছি উচ্ছৃংখল হ'ব পাৰে বা ছোৱালীজনী হয়তো কম উচ্ছৃংখল হ'ব পাৰে। সেইখিনি মূলতে কিন্তু আমাৰ সমাজ ব্যৱস্থাৰ লগতে সেইটো এটা উল্লেখযোগ্য কথা আপুনি ঠিকেই কৈছে। আমাৰ সমাজত সাধাৰণতে ল'ৰাক বেছি স্বাধীনতা দিয়া হয়, এইটো আমি স্বীকাৰ কৰিবই লাগিব। আৰু সাধাৰণতে ছোৱালী এজনী ঘৰৰ পৰা ওলাই গ'লে ক'লৈ গৈছে, কিয় গৈছে, কিমান দেৰি হ'ব, কেতিয়া আহিব, এই কথাবোৰ প্ৰশ্নবোৰ সাধাৰণতে মাক দেউতাকে কৰে বা সমাজৰ মানুহেও এইটো লক্ষ্য কৰে। কিন্তু একে সময়তে কিন্তু এটা ল'ৰাৰ ক্ষেত্ৰত সেইটো প্ৰযোজ্য নহয়। ল'ৰা মানুহ ঘূৰি থাকক, যিমান দেৰিলৈ থাকে তাক কোনেও তাৰমানে তাক সেই সম্বন্ধে বিশেষ আপত্তি প্ৰদৰ্শন নকৰে। গতিকে এইবিলাক মানে এইবিলাক ক্ষেত্ৰত মানে আমাৰ অভিভাৱকসকল বা মাক দেউতাকসকল তেওঁলোক সচেতন নহয়। আৰু এই সৰু সৰু কথাবিলাকৰ পৰাই কিন্তু এটা সময়ত সি এটা ডাঙৰ মানে সিহঁতৰ অভ্যাসলৈ পৰিৱৰ্তিত হয় আৰু ইয়েই তাৰমানে অপৰাধ প্ৰৱণতা প্ৰৱণ হোৱাৰ ক্ষেত্ৰত তাৰমানে অৰিহণা যোগায়। বাইদেউ আৰু এটা আমি আজিকালি সঘনে দেখিব পাওঁ বা শুনিব পাওঁ অভিভাৱকসকলৰ পৰা যে ল'ৰা এটাই মেট্ৰিক দিলে বা ল'ৰা এটা অকণমান ডাঙৰ হ'ল, তাক এখন বাইক লাগে, বাইক লাগে, সেই ৰাস্তাত কোনো ধৰণৰ অনুশাসন সকলো ধৰণৰ অনুশাসন ভংগ কৰি যাতে যিটো কম্পিটিশ্যন সিহঁতে কৰে বা তেওঁলোকৰ নীডবোৰ বা যিবোৰ প্ৰয়োজন এই প্ৰয়োজনবোৰ সময় সাপেক্ষে একদম নহয়, তাৰ বহু ওপৰত তেওঁলোকৰ কিছুমান নীড আহি পৰে। আৰু মাক দেউতাকসকলেও কিহৰ পৰচনাত পৰি নাজানো যে সেইসকল সকলো কুণ্ঠাবোধ নকৰি তেওঁলোকে তেওঁলোকৰ সেই ল'ৰা ছোৱালী কিবা শিশুৰ তেওঁলোকে পাবলৈ বিচাৰে, সেইটো এটা সাধাৰণ কথা, তেওঁলোকে বিচাৰিবই। কিন্তু আমি যদি তেওঁলোকে বিচৰা সকলোখিনিয়েই যদি আমি তাৰ মাজত মানে ভাল বেয়া বিচাৰ নকৰাকৈ যদি আমি তাক দিওঁ তেতিয়াহ'লে সিহঁতৰো মানে লোভ প্ৰবৃত্তিৰ বাঢ়ি যায়, গতিকে এটাৰ পাছত আনটো সিহঁতে পাবলৈ বিচাৰে। তেনেকৈ আপুনি যি উল্লেখ কৰিলে এইমাত্ৰ যে বাইক দিয়াৰ প্ৰবৃত্তি, এইটো আমি সকলোৱে জানো। আমি দিন ৰাতি টিভিটো যদি আমি চাওঁ তে দেখাই পাওঁ কিশোৰবিলাকে কি ধৰণৰ অপৰাধ সংঘটিত কৰিছে, তেওঁলোকে নিজেও তাৰ দ্বাৰা কিমান ক্ষতিগ্ৰস্ত হৈছে, কিমান মানুহক আকৌ তেওঁলোকেও আকৌ মাৰিছে বা তেনেকুৱা ধৰণৰ অপৰাধ আমি প্ৰায়ে দেখা পাওঁ। গতিকে এই ক্ষেত্ৰত আমি কাক দোষ দিম? এই ক্ষেত্ৰত কিন্তু অভিভাৱকসকলেই জগৰীয়া বিশেষকৈ, কাৰণ তেওঁলোকে তেওঁলোকৰ সন্তানক কি দিব লাগে, কি দিব নালাগে, কোনটো বয়সত দিয়া উচিত, কিমানখিনি স্বাধীনতা দিয়া উচিত, তেওঁলোকে সেইটো তাৰমানে নিজেই নিৰূপণ কৰি ল'ব লাগে আৰু সেইমতেহে তেওঁলোকৰ নিজৰ ল'ৰা ছোৱালী ডাঙৰ দীঘল কৰাত তেওঁলোকে সহায় কৰিব লাগে।